ঘটিছে বিৰতিৰ পাছত আপুনি চাই আছে চিটি এইটি টেষ্ট দিম কিন্তু মাতি নিদিওঁ অসম নাগালেণ্ড সীমান্ত চেপা উত্তেজনা অব্যাহত থকাৰ সময়তে এই হুংকাৰ প্ৰদান কৰিলে এগৰাকী হতায়ু গৰকা বিদ্ধাই অসমৰ ভূমি ৰক্ষাৰ স্বাৰ্থত ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিলে বিদ্ধাগৰাকীয়ে আগ্ৰাসী নগৰ বিৰুদ্ধে এগৰাকী বৃদ্ধাৰ প্ৰতিবাদ হতায়ু গৰকা বৃদ্ধাগৰাকী ওলাই আহিল দিছভেলি সংৰক্ষিত বনাঞ্চলত নগাই চলোৱা আগ্ৰাসনৰ বিৰুদ্ধে নগাই আমাৰ অসমৰ মাটি কাঢ়ি লৈছে আমি নগাক এৰি দিব নোৱাৰোঁ তেজ দিলেও আমি নগাক মাটি এৰি দিব নোৱাৰোঁ নগৰ বেদখল উচ্ছেদৰ দাবী গিৰিদেহে সাব্যস্ত কৰিছে প্ৰতিবাদ নগাই তেওঁলোকে প্ৰতিদিনে অসমৰ মাটি দখল কৰিবৰ কাৰণে তেওঁলোকে নতুন নতুন কৌশল ৰচনা কৰি আছে কিন্তু আমাৰ চৰকাৰখনে কিন্তু আমাৰ ভূমি ৰক্ষা কৰিবৰ কাৰণে কোনো ধৰণৰ বাস্তৱসন্মত ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই যি কথাখিনিয়ে কিন্তু নগাসকলক উৎসাহিত কৰি তুলিছে কেন্দ্ৰীয় চৰকাৰৰ লগতে ৰাজ্য চৰকাৰক আমি দাবী জনাইছোঁ যে এই সীমা সমস্যাটোৰ এটা স্থায়ী সমাধান হ'ব লাগে যাতে ইয়াৰ সীমান্তবাসী ৰাইজৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা নিশ্চিত কৰাৰ দায়িত্ব চৰকাৰৰ আৰু সেই চৰকাৰে সেই দায়িত্ব পালন কৰিবলৈ আমি তেওঁলোকক দাবী জনাইছোঁ সীমান্তত আগ্ৰাসী নগাৰ বিৰুদ্ধে প্ৰতিবাদৰ সময়তে অসমৰ ভূমি ৰক্ষাৰ স্বাৰ্থত প্ৰতিবাদকাৰীসকলৰ লগত প্ৰতিবাদ কৰিবলৈ ওলাই আহে এগৰাকী হতমৰ্ষ গৰকা বৃদ্ধা মৰিয়নী কল্যাণপুৰৰ সৰুমাই ভৰালী নামৰ বৃদ্ধাগৰাকীয়ে সহিব পৰা নাই অসমৰ ভূমি নগাই বেদখল কৰা কাৰ্য সেয়ে বৃদ্ধাৱস্থাটো নগাৰ বেদখলৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিছে প্ৰতিবাদ কৰিবলৈ আইতাৰ মুখত তেজ দিম মাটি নিদিও শ্লোগান অসমীয়া ৰাইজলৈ আহ্বান জনাইছে অসমৰ মাটি ৰক্ষা কৰিবলৈ সকলো অসমীয়া ওলাই আহক মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট বাইহাটা চাৰিআলিত আৰক্ষীয়ে জব্দ কৰিছে অবৈধভাৱে মজুত কৰি ৰখা বৃহৎ পৰিমাণৰ পাউডাৰ গাখীৰ চাহাবাৰীৰ ঘৰত অবৈধভাৱে মজুত কৰি ৰাখিছিল 70 কাৰ্টন পাউডাৰ গাখীৰ আৰক্ষীয়ে জব্দ কৰা প্ৰায় 3.5 লাখ টকাৰ পাউডাৰ গাখীৰৰ নাছিল বৈধ নথি পত্ৰ কামৰূপৰ বাইহাটা চাৰিআলিত 3.5 লাখ টকাৰ পাউডাৰ গাখীৰ জব্দ গোপন খবৰৰ ভিত্তিত বাইহাটা চাৰিআলি আৰক্ষীয়ে অভিযান চলাইছিল চাহাব আলী নামৰ এজন লোকৰ ঘৰত অভিযান কালত চাহাব আলী ঘৰত অবৈধভাৱে মজুত কৰি ৰখা 70 কাৰ্টন নেচলি এভৰিডে ডেইৰী মিল্কৰ পেকেট জব্দ কৰে গাখীৰৰ কাৰ্টন কেইটাৰ কোনো ধৰণৰ বৈধ নথি পত্ৰ দেখুৱাব নোৱাৰাৰ বাবে চাহাব আলীক আটক কৰাৰ লগতে এখন বলেৰ' পিক আপ ভানো জব্দ কৰে আৰক্ষীয়ে ইতিমধ্যে ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত আজি ৰাতিপুৱাৰ ভাগত আমি এটা বিশ্বস্ত সূত্ৰৰ পৰা সংবাদ পাইছিলোঁ যে আমাৰ বায়াটাচালি থানাৰ এলেকাৰ আলিপুৰ গাঁৱৰ চাহাব আলী ওৰফে মাটিয়া নামৰ লোক এজনে ক'ৰবাৰ পৰা চুৰি সামগ্ৰী কিছুমান যিখিনিৰ ভিতৰত নেচলে এভৰিডেৰ মিল্ক পাউডাৰ যিটো পেকেট তাৰ টোটেল 70টামান কাৰ্টুন ক'ৰবাৰ পৰা আনি তেওঁ ঘৰত মজুত কৰি ৰাখিছে আৰু উক্ত সামগ্ৰীখিনি চুৰি বুলি আমাৰ ইনফৰ্মেশ্যন আহিছিলে আৰু এই সংক্ৰান্তত আমি অনুসন্ধান চলাই আমি উক্ত সামগ্ৰীখিনি প্ৰায় 70 কাৰ্টন এভৰিডে নেচলে এভৰিডে মিল্ক পাউডাৰ আমি তেওঁৰ ঘৰত উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ এই পৰ্যন্ত তেওঁ কোনো ধৰণৰ কাগজ পাতি উক্ত মালখিনিৰ সম্পৰ্কত দিব পৰা নাই গতিকে আমি আইনগত তেওঁলোকৰ ওপৰত তেখেতৰ ওপৰত বিহিত ব্যৱস্থা ল'বৰ বাবে সাজু হৈছোঁ উজনি অসমৰ ক্ৰীড়াক্ষেত্ৰলৈ আহিছে আহাৰ বতৰা জলক্ৰীড়া ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছে শিৱসাগৰৰ মৰিবিল সৰুবৰক ৰাজ্যৰ প্ৰথমটো জলক্ৰীড়া ক্ষেত্ৰ হিচাপে মৰিবিল সৰুবৰক ঘোষণা কৰি 10 বছৰৰ বাবে লজতীয়া হৈছে শিৱসাগৰৰ বটিং আৰু ৰয়িং সন্থাক উজনি অসমৰ ক্ৰীড়াক্ষেত্ৰলৈ আহাৰ বাৰ্তা
শিবসাগরের মরিবিল সরুবর হব জল ক্রীড়া ক্ষেত্র। অনুশীলনস্থলী হব বোটিং আর রোয়িংর। শিবসাগর নগরের মাছমজিয়াত অবস্থিত বশিষ্ঠ গঙ্গা দিখৌ নৈর এরাসতি মরিবিল সরুবর শীঘ্রেই হব জল ক্রীড়া ক্ষেত্র। মরিবিল সরুবরের সমীপত শনিবারে আয়োজিত এক গাম্ভীর্যপূর্ণ অনুষ্ঠানত জল ক্রীড়া ক্ষেত্র হিসাবে আনুষ্ঠানিকভাবে ঘোষণা করে যোরহাট লোকসভা সমষ্টির সাংসদ তপন কুমার গগৈয়ে। প্রথমটো জল ক্রীড়া ক্ষেত্র হিসাবে মরিবিল সরুবরক ঘোষণা করে সাংসদ তপন কুমার গগৈয়ে শিবসাগর বোটিং আর রোয়িং সন্থাক পরবর্তী দশ বছরের এই জল ক্রীড়া ক্ষেত্রের দায়িত্ব দিয়া বলেও প্রকাশ করে। আমি আজি মরিবিল সরুবরক জলক্রিয়া ক্ষেত্র হিসাবে আজি ঘোষণা করলো আর আজিরপর এই ঠাইডোখর শিবসাগর বোটিং এন্ড রোয়িং এসোসিয়েশনে অধীনত সম্পূর্ণরূপে স্বতন্ত্রভাবে ব্যবহার করবরক আমি হাতত অর্পণ করল। জল ক্রীড়া ক্ষেত্র ঘোষণা করা শুভ উদ্বোধনী অনুষ্ঠানত অংশগ্রহণ করে উত্তর পূবর প্রথমগী অর্জুন ভোগেশ্বর বড়াই। উদ্বোধনী অনুষ্ঠানতে শিবসাগর বোটিং আর রোয়িং সন্থার কৃতি খেলুৈসকলক চিনাকি করে দিয়ার আন্তঃরাষ্ট্রীয় এথলেটিক্স আর যোগা খেলুৈ অনন্ত রাজকোঁৱৰক সন্থায় সম্বর্ধনা জ্ঞাপন করে। শিবসাগরের জয়জ্যোতি গগৈ, নিউজ 18 অসম নর্থ ইস্ট।